আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে এনেকুৱা এটা DIY ফেচিয়েল পেক য'ত নেকি আপোনালোকৰ মুখৰ পৰা ক'লা দাগ নাইকিয়া কৰা আৰু হাইপাৰ পিগমেণ্টেশ্যন সমস্যাৰ পৰা সমাধান কৰাত বহুত বেছি হেল্প কৰিব এই DIY ফেচিয়েল পেকটোৱে 100% অৰ্গেনিক হয় আৰু এই DIY ফেচিয়েল পেকটো ইউজ কৰি আপোনালোক বহুত বেছি উপকৃত হ'ব। তো আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ জেছিকা ফ্ৰেম ইউটিউব চেনেললৈ। আশা কৰিছোঁ সকলো ভালে আছে, কুশলে আছে। আৰু যদি এই চেনেলত নতুনকৈ আহিছে যিসকল, তেতিয়াহ'লে তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু চিৰদিনৰ কাৰণে এই চেনেলৰ মেম্বাৰ হৈ যাওক। তো আহক এতিয়া মেইন টপিকলৈ আহোঁ। আজি মই যিটো DIY ফেচিয়েল পেক আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, তাত কি ইনগ্ৰিডিয়েণ্ট মই এড কৰিছোঁ আৰু কেনেকৈ ফেচিয়েল পেকটো ইউজ কৰিব লাগিব, এই সকলোখিনি কথা কৈ গৈ থাকিম। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া সকলোখিনি কথা গম পাই গৈ থাকিব। তো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তো তাৰ কাৰণে লাগিব এটা মিডিয়াম চাইজৰ আলু, আৰু আলুটো এনেকৈ পিহনাত মাৰি ল'ব লাগিব আৰু পিহনাত মাৰি তাৰ ৰসটো উলিয়াই ল'ব লাগিব। আৰু যিসকলৰ ঘৰত মিক্সাৰ গ্ৰাইণ্ডাৰ আছে তেতিয়াহ'লে আৰু ভাল হ'ব, তেওঁলোকে তাৰ ৰসটো উলিয়াই ল'ব পাৰিব। আৰু মই এনেকৈ উলিয়াই ল'লোঁ আৰু ইয়াৰ পৰা এতিয়া মই ৰসটো উলিয়াই ল'ম। আলুৰ ৰস উলিয়াই পেলাই এনেকৈ উলিয়াই লৈছোঁ আলুৰ ৰসটো। 3 চামুচ বা 4 চামুচ আলুৰ ৰস উলিয়াই ল'ব লাগিব। এটা আলুৰ পৰা ওলাব আৰু মই ৰসটো ইয়াত এনেকৈ দি দিম। আৰু আলুৰ ৰসটো বহুত বেছি উপকাৰী হয় আমাৰ ছালৰ কাৰণে। আৰু আলুৰ ৰসে মুখৰ যি ক'লা দাগ থাকে আৰু ডাৰ্ক চাৰ্কেল হয় বা হাইপাৰ পিগমেণ্টেশ্যন হয়, সেই সকলো সমস্যা সমাধান কৰাত আলুৱে বহুত বেছি সহায় কৰে। তো আলুটো স্কিনৰ কাৰণে বহুত বেছি উপকাৰী হয়। তো মই এতিয়া 3 চামুচ দিলোঁ আলুৰ ৰস। আৰু মই ইয়াতে এড কৰিছোঁ নাৰিকল তেল 1 চামুচ। আৰু পিঠাগুড়ি দিম মই 3 চামুচ এড কৰিম। পিঠাগুড়িটো আমাৰ ছালৰ কাৰণে বহুত বেছি উপকাৰী হয়, কাৰণ পিঠাগুড়িত ভিটামিন চি বহুতকেইটা ভিটামিন থাকে। ভিটামিন এ থাকে, ভিটামিন বি, ভিটামিন চি, যিটো নেকি আমাৰ ছালৰ কাৰণে বহুত বেছি উপকাৰী হয়। আৰু পিঠাগুড়িয়ে আমাৰ ছালৰ যিটো মানে ব্ৰাইটনেছ, সেইটো ব্ৰাইটনেছটো অনাত বহুত বেছি উপকাৰী হয় পিঠাগুড়িটো। আৰু লাষ্ট ইনগ্ৰিডিয়েণ্টটো হৈছে নেমু ৰস, আৰু ইয়াতে মই নেমু ৰস এড কৰিছোঁ 2 চামুচ। আৰু নেমু ৰসত চাইট্ৰিক এচিড থাকে আৰু ভিটামিন চি থাকে। আৰু চাইট্ৰিক এচিডে আমাৰ ছালখনত যি ছাইড এফেক্ট থাকে বা কিছুমান ইনফেকশ্যন হোৱাৰ পৰা বহুত বেছি হেল্প কৰে আমাৰ নেমুটোৱে। গতিকে স্কিনৰ কাৰণে নেমুটো বহুত বেছি উপকাৰী হয়। তো নেমুটো মই সেইকাৰণে এড কৰিছোঁ ইয়াতে 2 চামুচ। আৰু এই 4টা ইনগ্ৰিডিয়েণ্ট এড কৰাৰ পিছত এনেকৈ মিক্স কৰিব লাগিব অলপ সময়। মিক্স কৰি 1-2 মিনিটমান ৰখাই থৈ দিব। আৰু ৰখাই থোৱাৰ পিছত আপোনালোকে মুখত এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে এটা কথা মন কৰিব, টেক্সচাৰটো যাতে এনেকুৱা হয়, মই যেনেকৈ এইটো কৰিছোঁ এনেকুৱা হৈ যায় যাতে ইয়াৰ টেক্সচাৰটো। তো এইটো কৰিলে বেছি মুখত লগাবৰ কাৰণে হেল্পফুল হয়। ফেচিয়েল পেকটো ইউজ কৰি আপোনালোকে বহুতেই লাভান্বিত হ'ব। আপোনালোকৰ ডাৰ্ক চাৰ্কেলবিলাক আঁতৰি যাব, লগতে হাইপাৰ পিগমেণ্টেশ্যনৰ পৰা বহুতো হেল্প কৰিব এই ফেচিয়েল পেকটোৱে। আৰু আপোনালোকৰ মুখত যি ক'লা দাগ আছে, সেই ক'লা দাগবোৰ আঁতৰাবৰ কাৰণেও এই ফেচিয়েল পেকটো বহুতেই বেছি সহায় কৰিব। চ' আপোনালোকে কমেও এমাহত এপ্লাই কৰিব, সপ্তাহত 2 দিনকৈ। তো এমাহমানত ইউজ কৰাৰ পিছতে আপোনালোকে ৰিজাল্ট পাবই। আপোনালোকৰ যি মুখত ডাৰ্ক চাৰ্কেল আছিলে, ক'লা দাগ আছিলে বা হাইপাৰ পিগমেণ্টেশ্যন আছে, সেইবিলাক আঁতৰিবলৈ ধৰিব। চ' আপোনালোকে আশা কৰিছোঁ এই ফেচিয়েল পেকটোৰ পৰা বহুত লাভান্বিত হ'ব। তো এপ্লাই কৰি চাব আপোনালোকে ঘৰতে, আৰু অতি সহজে আপোনালোকে তৈয়াৰ কৰি ল'ব পাৰিব ঘৰতেই, কাৰণ ঘৰতেই পোৱা যায়। চ' মই সেইকাৰণে আপোনালোকক অতি সহজতে বনাব পৰা এই ফেচিয়েল পেকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এই DIY ফেচিয়েল পেকটো আপোনালোকে কমেও 10 মিনিট সময় ৰখাব লাগিব। আৰু 10 মিনিট সময় ৰখাই থোৱাৰ পিছত আপোনালোকে মুখখন ভালদৰে ধুই পেলাব। আৰু ভালদৰে ধুই টাৱেলেৰে মুচি তাৰপিছত আপোনালোকে মইশ্চাৰাইজিং ক্ৰীম ইউজ কৰিব। আৰু মই এটা মইশ্চাৰাইজিং ক্ৰীম ঘৰতে মই বনাই লৈছিলোঁ এইটো। আৰু এইটো যেতিয়া মই বনাইছিলোঁ তাৰো ভিডিঅ' মই আপলোড কৰিছিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। আপোনালোকে মোৰ আগৰটো ভিডিঅ'ত চালে গম পাব এই যিটো মইশ্চাৰাইজিং ক্ৰীম বনাইছিলোঁ সেইটো কেনেকৈ বনাইছিলোঁ চাব পাৰিব।
তো ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আকৌ এটা নেক্সট বিউটি টিপছ লৈ আপোনালোকৰ লগত আহিম, আপোনালোকৰ ওচৰত আহিম। চ' আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। বাই বাই, টেক কেয়াৰ।